নতুন বছৰত যদি নতুন উদ্যমেৰে আপুনি আপোনাৰ উপার্জন দুগুণ কৰিব বিচাৰিছে তেন্তে আপুনি বন্ধন বেংকৰ ঋণ ল'ব পাৰে, কিয়নো বন্ধনৰ ঋণ লৈ সকলো উপকৃত হৈছে। এওঁ হার্ডৱেৰ দোকানী ৰবিউল হক। প্ৰথমে 5,000 টকাৰ ঋণ লৈ উপকৃত হৈ অৱশেষত 20,000 টকাৰ ঋণ লৈ তেওঁৰ ব্যৱসায় ডাঙৰ কৰি বৰ্তমান তেওঁ স্বাৱলম্বী হৈ পৰিছে। দোকানটো খোলাৰ 2 বছৰ হ'ল। ফাৰ্ষ্ট মই এই বন্ধন বেংকতে লৈছোঁ এটা লোন, এইটো শোধ হৈ গ'ল আৰু নেক্সটত আৰু এটা লোন দিলে। বেংকটো মানে পাব্লিকৰ কাৰণে এইটো ভালেই হৈছে, কাৰণ বহুত পইচাটো পালে বহুত হেল্প হয়। এনেকৈ পইচা দি কাম কৰিলে লাহে লাহে দিব পাৰোঁ তাক বেংকক। মই এইটোৱে কওঁ যে এইখিনি পইচা লৈ মানে ৰাইজৰ বহুত হেল্প হয় আৰু বেংকটো আমাৰ গাঁৱতে খুলিছে, ভাল লাগিছে। এই মহিলাগৰাকীৰ নাম চন্দ্ৰাশিল। বন্ধন বেংকৰ পৰা ঋণ লৈ তেওঁ বনিতা হোটেল নামৰ এখন হোটেল খুলি বৰ্তমান স্বাৱলম্বী হৈ পৰাৰ লগতে আন বহু লোকক তেওঁ কৰ্মসংস্থাপন দিবলৈ সক্ষম হৈছে। 10 বছৰ ধৰি বন্ধন বেংকে তেওঁক আৰ্থিকভাৱে সহায় কৰি আহিছে। ইয়াৰ আগে দোকান ছিল, এখন চলে, ভালোই চলে, লোন নিছি, ভালো হৈছে। এখন আসে বন্ধন ব্যাংকে স্যার আসে, খোঁজ খবর নেয়। এইজন আকৌ আন্না কর্মকার। 9 বছর ধরে বন্ধন ব্যাংকের পৰা ঋণ লৈ তেওঁ স্বাবলম্বী হৈ পৰিছে। আগতে লোহার কাম করছি, অত চলে নাই, মানে লোন টোন নাই আমার, ওরকম মাটি গাটি নাই, ব্যবসা করছি মানে কর্মচারীর কাজ করছি, এখন নিজে দোকান করছি। বন্ধন ব্যাংক থেকে লোন নিছি, ফার্স্ট থেকে নিয়ে বন্ধন ভালো ভালো সুদিছি, সুদি ভালো ভালো বাচ্চা মানুষ করে আছে আর কি। এওঁ মোবাইল মেরামতির দোকান খুলি 12 বছর ধরে বন্ধন ব্যাংক পৰা ঋণ লৈ এওঁ প্রায় স্বাবলম্বী হৈ পৰিছে। আগতো পইচা খালি আমার কম আছিল, এতিয়া আমাক বন্ধন ব্যাংকৰ পৰা হেল্প কৰি আছে, সেইকাৰণে আমি অলপ মানে আগবাঢ়ি আছো। তারপর টাকা পয়সা লৈ কিনে কিমান লোন লৈছিলে? এতিয়া লৈছিলোঁ 180,000 লৈছিলোঁ। বর্তমান বর্তমানে এইটোৱে 180,000 লৈছিলোঁ, আগতে কম আছিলে, 30-35 দিছিলে। এতিয়া আমার দোকান খালি চাওয়ার পিছত সিহঁতে আপগ্রেড হওয়ার পিছত সিহঁতে 180,000 টাকা লোন দিছিলে। বেংকৰ পৰা লোন কি কি অসুবিধা হৈছিল নেকি? নাই নাই নাই, কোনো অসুবিধা হোৱা নাই। ধৰ্মশালা বন্ধন বেংকে ইতিমধ্যে ধুবুৰীৰ বহু পুৰুষ মহিলাক স্বাৱলম্বী কৰাৰ লগতে জীৱনক দিছে এক নতুন গতি। আপুনিও যদি বিচাৰে আৰ্থিকভাৱে স্বাৱলম্বী হ'বলৈ তেন্তে বন্ধন বেংকৰ ঋণ লৈ হ'ব পাৰে আৰ্থিকভাৱে স্বাৱলম্বী। ধুবুৰীৰ পৰা ৰাজা শৰ্মাৰ ৰিপৰ্ট, প্ৰথম খবৰ।